लाखटकिया काठफुलार खेतिया सारिदुआरर बिनोद बेंच नाমৰ युवकजने নিজৰ বাসগৃহৰ এটা ৰুমতেই সীমিত পৰিমাণৰ ধন ব্যয় কৰি এতিয়া লাখে লাখে টকা উপাৰ্জন কৰিছে। প্ৰতি মাহত এতিয়া এই যুৱকজনৰ উপাৰ্জন 50-60 হাজাৰ টকা। যি সময়ত অসমৰ পৰা কৰ্ম সংস্থাপনৰ বাবে বহিৰাজ্যলৈ শ শ যুৱকে গতি কৰে, तेने समयत किन्तु सारिदुआरर एई युवकगराकीये घरते एनेदरे काठफुलार खेती करी स्वावलम्बितार अन्य एक निदर्शन दांगी धरिछे। आत्मनिर्भर असমৰ क्षेत्रत आरु आछे सफलतार काहिनी। केवल सारिदुआरर एई बिनोद मेसेई নহয়, एइबार कब खुजिछु नाहरकटियार सासनिर गसपुरियार प्रशाন্ত গগৈৰ काहिनी। प्रशाন্ত গগৈ आत्मनिर्भर হৈছে গাহৰি পালন কৰি। লণ্ডনৰ প্ৰজাতি হেমছায়াৰ আৰু ৰুকছায়াৰ গাহৰি পুহি বছৰেকত লক্ষাধিক টকা উপাৰ্জন কৰিছে প্ৰশান্তই। এজনী গাহৰি পা মই 100জনী গাহৰি অকলে পুহিব পাওঁ ইচ্ছা কৰিলে। তাই ইনকম সোৰ্স বেছি হৈ যায়। সেইটো কাৰণে মই গাহৰি ব্যৱসায়টো 5জনী গাহৰি আনিলো প্ৰথমতে। 5জনী গাহৰি পা ষ্টাৰ্ট কৰি আজি 10জনী মাক হৈছে। বিজ্ঞানসন্মতভাৱে কাঠফুলাৰ খেতিয়ে হওক অথবা গাহৰি পালন, অক্লান্ত পৰিশ্ৰমৰ মাজেদি আত্মপ্ৰতিষ্ঠাৰ নিদৰ্শন দাঙি ধৰিব পাৰি। আৰু সেই কথা প্ৰমাণ কৰি দিছে সাইডুয়াৰৰ বিনোদ মেছ অথবা নাহৰকটীয়াৰ প্ৰশান্তই। এইটো ব্যক্তিগতভাৱে মোৰ এতিয়া ঘৰত মোৰ ফ্যামিলি আছে, মই আছো, দুজনে এনে মিলি পিনি এনেকৈ কৰিছো আৰু। মোৰ ইয়াত এনে আপোনাৰ খুচৰাকে মই তো এনে বেচা হিচাপত 200 টকাকে পাৰ কেজি বেচি আছো আৰু এনে আপোনাৰ হোলসেল দিলে আপোনাৰ 170 টকা। চাহিদা বৰ্তমান ভালে পাইছো মই। এয়া হসাকুৱে অনুকৰণীয় আৰু আদৰণীয় পদক্ষেপ। আত্মনিৰ্ভৰ অসমৰ বাটত এয়াও এক যুগাত্মক দিশ। নাহৰকটীয়াৰ পৰা আব্দুল ৰজ্জাক আৰু বালিপুৰৰ পৰা কেমেৰা পাৰ্সন সৌৰভৰ সহযোগত ঋতুপৰ্ণ চক্ৰৱৰ্তী DY365।